নমস্কাৰ, মন যায় পিগ ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। দেখিছে মোৰ এয়া হাই কোৱালিটি পিগলেট, লাষ্ট হোৱাইট য়ৰ্কশ্বায়াৰ এণ্ড লেণ্ডৰেজৰ ক্ৰছবিট পিগলেট F1, খুব ধুনীয়া গ্ৰোথ। কাৰোবাক যদি F1 পোৱালি দৰকাৰ হয় তেতিয়া মোক কণ্টেক্ট কৰিব পাৰে। খুব হেল্ডি পোৱালি। এইফালেও আছে, দেখিছে। এনেকুৱা হেল্ডি পোৱালি আপোনালোকে 6000ত বেলেগত নাপাব। মই 6000 এমাউণ্টত দি আছোঁ, আৰু অকণমান ডাঙৰকেইটা 7000। অতি সোনকালে আপোনালোকে যদি কণ্টেক্ট কৰিব পাৰে মোক, তেতিয়া এনেধৰণৰ পোৱালি মোৰ পৰা পাব। দেখিছে, আৰু এইপিনেও আছে, দেখিছে এইকেইটা ফুল ড্ৰাই ফিড, কোনো ভেজাল খাদ্য দিয়া নহয়। যি ফাৰ্মাৰে নিব ভাল গ্ৰোথ পাব পোৱালিখিনিৰ। বহুতে ড্ৰাই ফিড কয়, কিন্তু ড্ৰাই ফিড নিদিয়ে, ভেজাল দিয়ে দানা, কিন্তু মই সেনেধৰণৰ দিয়া নাই। আপোনালোকে পোৱালিখিনি দেখিলেই আপুনি গম পাব ড্ৰাই ফিড হয় নে লোকেল দানা খোৱা পোৱালি হয়। দেখিছে, যথেষ্ট ডাঙৰ ডাঙৰ পোৱালি। আপোনালোকে ভাল ফাৰ্মত যদি যায়, ডাঙৰ ডাঙৰ ফাৰ্মবোৰত 6ৰ পৰা 10ৰ ভিতৰত আপোনাক 6000 ভৰিব লাগে। মোৰকেইটা 10ৰ পৰা 12-13 কেজিলৈকে আছে, সেইকেইটা মই 6000কৈ ল'ম। 12 কেজি 13 কেজিলৈকে আপোনাক 6000 টকাত পাই যাব। তাৰ ওপৰকেইটা আপুনি 7000 এমাউণ্ট পে' কৰিব লাগিব। দেখিছে, এইফালেও আছে হেল্ডি পোৱালি। ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে।